43 ঘণ্টা পার হৈ গল এতিয়ালৈ সন্ধান নুলাল অবিনাশৰ উদ্ধাৰ হল অবিনাশে পিন্ধা দুয়োপাত চেণ্ডেল দিন ৰাতি একাকাৰ কৰি পুত্ৰৰ সন্ধানত নলাই নলাই ঘূৰিছে পিতৃ একোকাল এবুকু নলাৰ পানীত খেপিয়াই খেপিয়াই চাইছে বৃহস্পতিবাৰে নিশা কৃত্ৰিম বানত উটি গৈছিল অবিনাশ সৰকাৰ নামৰ শিশুটি জ্যোতিনগৰৰ গণেশ মন্দিৰৰ সমীপত সংঘটিত হৈছিল এই দুৰ্ঘটনা এতিয়াও সন্ধান ওলোৱা নাই গুৱাহাটীৰ জ্যোতিনগৰত সন্ধানহীন হোৱা অবিনাশ সৰকাৰ নামৰ শিশুটিৰ 40 ঘণ্টা পাৰ হৈ যোৱাৰ পিছতো SDRFৰ উদ্ধাৰকাৰী দলে কোনো সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই অবিনাশৰ আজি মিলন নগৰত অবিনাশৰ আন এপাত চেণ্ডেল উদ্ধাৰ হয় শুকুৰবাৰে উদ্ধাৰ হৈছিল শিশুটিৰ আন এপাত চেণ্ডেল শুকুৰবাৰে SDRFে শিশুটিৰ কোনো সন্ধান উলিয়াব পৰা নাছিল উদ্ধাৰকাৰী দলে অভিযান সামৰাৰ পিছত অকলে নলাত নামি সন্তানৰ সন্ধান চলাইছিল শিশুটিৰ পিতৃয়ে আজি পুনৰ SDRF NDRF GMC অসম আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে স্নিফাৰ ডগ লৈ চলাইছে অভিযান বৃহস্পতিবাৰে নিশা কৃত্ৰিম বানত উটি গৈছিল অবিনাশ সৰকাৰ নামৰ শিশুটি জ্যোতিনগৰৰ গণেশ মন্দিৰৰ সমীপত সংঘটিত হৈছিল এই দুৰ্ঘটনা কৃত্ৰিম বানৰ মাজতে স্কুটিৰ পৰা পিছলি পৰি নলাত উটি গৈছিল অবিনাশ পুত্ৰক বিচাৰি নাপাই কান্দি কান্দি ভাগৰি পৰিছে পিতৃ মাতৃ নিশাও নলাৰ কাষতে কটাইছিল অবিনাশৰ পিতৃ হৰলাল চৰকাৰে কান্দি কান্দি নলাটোলৈ চাই উৰে নিশা বহি ৰৈছিল পিতৃ স্থানীয় লোকে বাৰে বাৰে তেওঁ ঘৰলৈ যাবলৈ অনুৰোধ জনাইছিল যদিও গোটেই নিশা নলাটোৰ কাষতে পাৰ কৰে পিতৃয়ে স্থানীয় লোকে দিয়া আঁঠুৱাৰ তলতে উজা কৰি নিশা পাৰ কৰে অবিনাশৰ পিতৃয়ে আজি পুৱা প্ৰশাসনৰ অভিযানৰ পূৰ্বেই পিতৃয়ে নামি পৰে পুত্ৰৰ সন্ধানত দিন ৰাতি একাকাৰ কৰি পুত্ৰৰ সন্ধানত নলাই নলাই ঘূৰিছে হৰলাল চৰকাৰ একোকাল এবুকু নলাৰ পানীত খেপিয়াই খেপিয়াই চাইছে কিন্তু বৰ্তমানলৈকে সন্ধান ওলোৱা নাই অবিনাশ চৰকাৰৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13